এজন তো জেলত সোমাই আছে, হয় নহয়, চেয়াৰমান তো জেলত সোমাই আছে, এনেকুৱা কথা কৈ থাকিলে আমিনুলো জেলত যাব। আৰু এইটো কথা ঠিক যে মোৰ চৰকাৰ চলি থকাৰ সময়ত আমাৰ সভ্যতা সংস্কৃতিৰ পৰিপন্থী এটা কথাও ক'লে সহ্য কৰা নহ'ব। গতিকে তেওঁৰ যদি বাহিৰত থাকিব ইচ্ছা আছে, অৰ্থনীতিৰ কথা কওক, আমাক গালি গালাজ কৰক, ঠিক আছে, কিন্তু ইয়াৰ মাজত কামাখ্যা, শংকৰদেৱ, ভগৱান বুদ্ধ, মহাবীৰ জৈন এইবিলাকক টানি অনাটো উচিত নহয়। আৰু মই নিজেও নিবিচাৰোঁ যে হজৰত মহম্মদকো কোনোবা ইয়াত টানি আনক, কাৰণ তেওঁলোক আমাৰ কেটেগৰীৰ কথা নহয়, আমাতকৈ এটা বেলেগ কেটেগৰীৰ তেখেতসকল, আৰু তেখেতসকলৰ কথা ইয়াত এজন পলিটিচিয়ানে হকে বিহকে আলোচনা কৰিব নালাগে। ঔৰংজেবৰ বাবাও অসমত আহিব পৰা নাছিল, ঔৰংজেবটো বাদ দিয়ক।